নমস্কাৰ সকলোকে, পুনৰবাৰ মই ইউটিউব চেনেল আসামিজ ইম্পৰ্টেণ্ট চেনেললৈ স্বাগতম জনাইছোঁ। তোমালোকৰ মাজত আজি মই ক্লাছ টেনৰ অসমীয়া ছাবজেক্টখন আনিছোঁ, কাৰণ 2024 চনৰ 23 ফেব্ৰুৱাৰীত তোমালোকৰ এছামিজ অৰ্থাৎ অসমীয়া ছাবজেক্টৰ পৰীক্ষা আছে। গতিকে সেই পৰীক্ষাৰ বাবে তোমালোকৰ মাজত এইটো ছাবজেক্ট মই লৈ আহিছোঁ, কাৰণ এইটো ছাবজেক্ট অনাৰ এইটো উদ্দেশ্য যে তোমালোকৰ 2023-24ত 23 ফেব্ৰুৱাৰীত যিটো তোমালোকৰ অসমীয়া পৰীক্ষা হ'ব, আৰু সেই পৰীক্ষাৰ বাবে এইটো ছাবজেক্টখনৰ বা এছামিছৰ পৰা গোটেইকেইটা চেপ্টাৰৰ পৰা তোমালোকক মই কেইটামান কমন প্ৰশ্ন দেখুৱাই যাম, যিকেইটাৰ পৰা 2024ত কমন পৰিব। গতিকে ছাত্ৰ ছাত্ৰীসকল, আজি তোমালোকৰ মাজত মই এইটো অসমীয়া ছাবজেক্টখনৰ পৰা গোটেইকেইটা চেপ্টাৰৰ পৰা এনেকুৱা কিছুমান প্ৰশ্ন দেখুৱাই যাম, তোমালোকে সেইকেইটা শিকি যাবা, তাৰ পৰা তোমালোকৰ কমন পৰিব। এতিয়া তোমালোকে চাই লোৱা কিছুমান কমন প্ৰশ্ন, সুন্দৰকৈ চাই লোৱা, এটা এটাকৈ মই সুন্দৰকৈ তোমালোকক কৈ যাম। ছাত্ৰ ছাত্ৰীসকল, এতিয়া চোৱা তোমালোকৰ আহি গৈছে, মই নিজে লিখি আনিছোঁ তোমালোকৰ এইকেইটা, মই মোৰ নিজে লিখা এইকেইটা প্ৰশ্ন তোমালোকে চোৱা। প্ৰথমতেই 1 নম্বৰ, দেউতাকে কোহলিক কিয় কম্পিউটাৰ উপহাৰ দিছিল? 2 নম্বৰ, কোহলিয়ে প্ৰথমে কালৈ ইমেইল কৰিছিলে? 3 নম্বৰ, ইণ্টাৰনেটৰ তিতা মিঠা বা অসুবিধাৰ বিষয়ে লিখা, বা ইণ্টাৰনেটৰ তিতা সুবিধাৰ লগতে মিঠা সুবিধা আছে তাৰ বিষয়ে লিখা, বা অসুবিধাৰ বিষয়েতো তোমালোকৰ আহিব পাৰে। ইণ্টাৰনেটৰ তিতা মিঠা বা অসুবিধাৰ বিষয়ে লিখা। পৃষ্ঠানং 65ৰ প্ৰশ্ন নং 2 শিখা, মানে মই ইয়াত নিজে লিখিছোঁ, তোমালোকক মই কুৱেশ্যনকেইটা কৈ দি আছোঁ। ৰ'বা, 65 নম্বৰ পেজত তোমালোকৰ দিয়া হৈছে 2 নম্বৰ কুৱেশ্যনটো, তোমালোকক মই কৈ দি আছোঁ ৰ'বা। 65ত তোমালোকৰ দিয়া আছে 2 নম্বৰ কুৱেশ্যনটো কি হৈছে, অৰুণিমা সিনহাই ৰেল যাত্ৰা, মানে 2 নম্বৰ কুৱেশ্যনটোৰ ফালে কৈ আছোঁ, 65 পেজ নম্বৰত আছে, অৰুণিমা সিনহাৰ ৰেল যাত্ৰাৰ সময়ত কি দুৰ্ঘটনাৰ মুখামুখি হ'বলগীয়া হৈছিল, সেই দুৰ্ঘটনাত অৰুণিমাই কি হেৰুৱাবলগীয়া হৈছিলে, সেই প্ৰশ্নটো কৈছে এইটো। এতিয়া 5 নম্বৰ, ক্ৰিকেট খেলিবলৈ যুৱৰাজ সিঙে অৰুণিমাক কেনেদৰে অনুপ্ৰাণিত কৰিছিল? 6, কাজিৰঙালৈ যাবলৈ ওলাওঁতে পাহী আৰু পলক মাক আৰু দেউতাকে কি উপদেশ দিছিল? 7 নম্বৰ, কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত পল আফতাবসনত কি বিপদ পৰিছিল? এই বিপদৰ পৰা সিহঁতক কোনে উদ্ধাৰ কৰিছিল? এতিয়া প্ৰশ্ন আহিছে 8, পৃষ্ঠানং 80 প্ৰশ্ন নং 7 কমন আছে শিকা, মানে মই নিজে লিখিছোঁ, এতিয়া মানে প্ৰশ্নটো অলপ ডাঙৰ যে সেইকাৰণে এতিয়া তোমালোকৰ পেজ নম্বৰ হ'ল 80 নম্বৰ পেজত তোমালোকে গুচি যাবা। 80 নম্বৰ পেজত তোমালোকে গুচি যোৱাৰ পিছত তাত চাবা 7 নম্বৰ প্ৰশ্ন ক'ত আছে, 7 নম্বৰ প্ৰশ্নটো মই কৈ দি আছোঁ ৰ'বা। 7 নম্বৰ প্ৰশ্ন হৈছে, শিক্ষক শিক্ষয়িত্ৰীসকলে অৰণ্য দৰ্শনৰ কাৰ্যসূচী কিয় বাতিল কৰিব খুজিছিল? ইয়াৰ পিছত পৰিস্থিতি কি হ'ল? পখালাই লিখা আহি যাব পাৰে। 9 নম্বৰ, ইৰাণৰ ভূতত্বৰ বিষয়ে লিখা। তাৰপিছত আহিব পাৰে 10, ইৰাণৰ ইতিহাসৰ বিষয়ে লিখা। ইৰাণীসকলৰ নৱবৰ্ষৰ উৎসৱৰ বিষয়ে লিখা। 12, বেহেষ্ট ই জাহাৰাৰ লগত তেহৰাণবাহীৰ সম্পৰ্ক লিখা। মাকৰ কি কি গুণৰ কথা ক'বলৈ শিশু কৃষ্ণৰ লাজ লাগে বুলি কৈছে লিখা। 14, কৃষ্ণ বিভিন্ন সময়ত কি কি অৱতাৰ ধাৰণ কৰি কেনে কাৰ্য সাধন কৰিছিল পাঠৰ আমলত বুজাই লিখা। এতিয়া আছে 16 নম্বৰ, ধৰজ আৰু ধৰবাই কবিতাটোৰ মূল ভাৱ লিখা। ছাত্ৰ ছাত্ৰীসকল, এটা কথা তোমালোকে লক্ষ্য কৰিবা, ধৰজ আৰু ধৰবাই কবিতাৰ মূল ভাৱটো যদি তোমালোকে শিকা, মই দেখিছোঁ যে মূল ভাৱৰ উত্তৰ যিকেইটা আছে মূল ভাৱৰ উত্তৰ যিটো আছে, বাকী যিকেইটা ধৰজ আৰু ধৰবাইৰ প্ৰশ্ন আছে ডাঙৰ, উত্তৰ এটাই হ'ব। গতিকে ধৰজ আৰু ধৰবাইৰ উত্তৰ মানে মূল ভাৱৰ উত্তৰটো শিকিলেই বাকীকেইটা প্ৰশ্নৰ উত্তৰ তোমালোকে তাতেই পাই যাবা, এটাই এনচাৰ এটাই হ'ব দেই। তোমালোকে মূল ভাৱটো জাষ্ট শিকি যাবা আৰু বাকী শিকিব নালাগে। ধৰজ আৰু ধৰবাই পাঠটোৰ মূল ভাৱটো শিকিবা, গোটেইকেইটা প্ৰশ্নৰ উত্তৰ হৈ যাব। মই ইয়াত লিখিয়ে দিছোঁ তোমালোকক চাবা। মহাৰথী কাক বোলে, আততায়ী কাক বোলে, কুলক্ষয় দোষ কি, পৃষ্ঠানং 113 প্ৰশ্ন নং 3, 4, 6 প্ৰশ্নৰ উত্তৰ শিকিবা কমন আছে, মানে মই নিজে লিখিছোঁ, পৃষ্ঠানং 113-13ত তোমালোকে গুচি যাবা, 113 পেজ নম্বৰ তোমালোকে লগে লগে গুচি যাবা। গুচি যোৱাৰ পিছত দেখিবা তাত 3 নম্বৰ কুৱেশ্যন আৰু 4 নম্বৰ কুৱেশ্যন, তাৰপিছত চাবা তোমালোকে 6 নম্বৰ কুৱেশ্যন, এইকেইটা প্ৰশ্ন চাবা। 3 নম্বৰ কুৱেশ্যনটোত কি কৈছে, অৰ্জুনে শ্ৰীকৃষ্ণক উভয় সেনাৰ মাজত ৰথ কৰিবলৈ কিয় গৈছিল? 4, অৰ্জুনে যুদ্ধক্ষেত্ৰলৈ গৈ কাক দেখা পালে আৰু দেউতাকক দেখা পাই শ্ৰীকৃষ্ণক কি ক'লে? তোমাৰ নিজৰ কথাৰে লিখা। আৰু দিছে তোমালোকৰ 6 নম্বৰ, ছাত্ৰ ছাত্ৰীসকল এইটো চোৱাৰ সম্পূৰ্ণ ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ তোমালোকৰ মাজত আৰু এটা মোৰ অনুৰোধ থাকিল, যদি তোমালোকৰ আৰু কমন কুৱেশ্যন লাগে তোমালোকৰ ডেছক্ৰিপশ্যনত যাবা, তাত লিংক দিয়া আছে, তোমালোকে চাই ল'বা। ডেছক্ৰিপশ্যনত গ'লে তাত ক্লিক কৰিবা, তাত তোমালোকৰ কমন কুৱেশ্যনবোৰ দিয়া হৈছে। এইকেইটা প্ৰশ্ন যদি তোমালোকৰ আৰু লাগে, ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, তোমালোকে ভিডিঅ' চাই ল'বা। এতিয়া 6 নম্বৰ কুৱেশ্যন, জানা ৰাজা যুদ্ধৰ সন্মুখত অৰ্জুনে এহি বাক্য বুলি ধনুষৰ এৰি কম্পিত হ'লোঁ,
এইদৰে কোনে কাক কৈছে, অৰ্জুনে কি বাক্য কৈ ৰথৰ ওপৰত বহি পৰিল তোমাৰ কথাৰে লিখা, এইকেইটা প্ৰশ্ন তোমালোকে শিকিব লাগিব। আৰু যদি কমন কুৱেশ্যন লাগে ডিছক্ৰিপশ্যনত যাবা, লিংক দি আছে, তোমালোকে তাতেই চাব পাৰিবা কমন প্ৰশ্ন টেষ্ট পেপাৰৰ কাৰণে। আজি এইখিনিকে সমাপ্ত কৰিলোঁ, ধন্যবাদ।